Nitya hoy gol aru yar main kam tu hol je hello everyone assalamu alaikum akha kor apnalo hokolu bhale ase bole kono bhai jane mu khudi asile je video dia bon koile ni nai video dia bon kora nai iman koshto korar pasot te youtube or pa sabi kathi tu paisu jehetu video dibole kiyo erim Video দিয়া নাই অকমান সমস্যা হৈ আছে আৰু সমস্যা সকলোৰে জীৱনত থাকে বেমাৰ আজাৰো সকলোৰে লাইফত থাকে তে গতিকে অকমান হৰুকৈ কিবাটা হৈ আছে তাৰ বাবে ভিডিঅ' বনোৱা নাই আৰু অকমান যেতিয়া নিজৰ দেহাটো ঠিক না থাকে নহয় তেতিয়া একেবাৰে ভিডিঅ' চিডিঅ' বনাবলে মন না থাকে আৰু এই কাৰণে মই ভিডিঅ' দিয়া নাই প্ৰায় 9 দিনমান আকৌ হৈ গৈছে ভিডিঅ' দিয়া নাই মাজতে 9 দিনমান ভিডিঅ' দিয়া নাছিল তাৰ পাছতে আপোনালোকৰ ইউটিউবৰ পৰা দিয়া মোৰ যেটো সাবি কাঠি তাৰে অকণমান আপডেট আপোনালোকক দিছিলোঁ তাৰ পাছত আৰু ভিডিঅ' কৰা হোৱাই নাই অকণমান ইয়াৰ পিছত এটা এনেকুৱাকৈ হৈ আছে আৰু এতিয়া এনেকুৱা সমস্যা এটা হৈছে নহয় যেটো মই বছৰ বছৰ ধৰি ভুগি আহিছোঁ তাৰ সেই সমস্যাটো মই গাঁৱত ডক্টৰ সকলোখিনি দেখালোঁ আৰু যিটো হৈছে নেকি এটা বেমাৰ ভাল পোৱাই নাই তাৰপৰা এতিয়া পটককৈ আজি মনত পৰিলে যে নাই নহয় মই মোৰ এটা যিহেতু এক্সট্ৰা ফেমিলি আছে আৰু সেই ফেমিলিটোৱে মোক বহুত মৰম কৰে সেই ফেমিলিটোক যদি মই সোধোঁ তেনেহ'লে মোৰ সমস্যাৰ সমাধান হ'ব বুলি ভাবিছোঁ সেইটো কাৰণে মই এতিয়া আহি গ'লোঁ আপোনালোকৰ ওচৰত মোৰ এই বেমাৰটোৰ কথা সুধিবৰ কাৰণে যদিহে আপোনালোকে জানে তেনেহ'লে মোৰ কমেণ্ট বক্স খোলাই থাকিব অনুগ্ৰহ কৰি আপোনালোকে আপোনালোকৰ মতামতবোৰ দিব কিন্তু মোৰ এতিয়া হৈছে কি যিটো মই আপোনালোকৰ লগত ক'বলৈ ওলাইছোঁ সকলোখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ আহক ভিডিঅ'টো মাজলৈ ফাৰ্ষ্টে আপোনালোকে মোৰ এই জেগাখিনি চাওক এইখিনি কেনেকৈ ফুলি আছে দেখিছে নহয় একেবাৰে ভালকৈ মন কৰক এইখিনি জেগা ফুলি আছে দেখিছে নহয় আৰু এইটো মই প্ৰায়ে ভুগি আছোঁ আপোনাৰ ক্লাছ এইটত পঢ়ি থকাৰ পৰা মই এই বস্তুটো ভুগিছোঁ ক্লাছ এইটত মই যেতিয়া বছৰেকীয়া পৰীক্ষা দি আছিলোঁ তেতিয়া মোৰ এই বস্তুটো ষ্টাৰ্ট হৈছে তেতিয়া কি হৈছিলে এনেকুৱা সৰু সৰুকৈ যেনেকৈ কিবা বিষ এটা বেছিকৈ হৈ থাকিলে মানে জেগাডোখৰ যেনেকৈ গুটি এটাকৈ উঠি আহে সেই তেনেকুৱাকৈ হৈছিলে তাৰপৰা দুখন কাণৰ গুৰিত ইফেলেও হ'ল ইফেলেও হ'ল এতিয়া মোৰ প্ৰায়ে লেফ্ট ছাইডতে হয় ৰাইট ছাইডত নহয় প্ৰায় আৰু কেতিয়াবা দুটা ছাইডে হৈ যায় ইমান বেছি মানে বিষ হয় কি ক'ম আপোনালোকৰ লগত বেছি বিষ হৈ যায় কি ক'ম আপোনালোকক আৰু বিষত কেতিয়াবা জ্বৰো হৈ যায় এতিয়া মোৰ আকৌ এয়া 3-4 দিনমান হৈছে হঠাতে এই বস্তুটো হ'বলৈ ধৰিলে হোৱাত মোৰ কি হ'ল ৰাতি 11টামান বজাতে এনেকুৱা বেছিকৈ জ্বৰ উঠিছে গোটেই জ্বৰত মোৰ মানে গোটেই গালৈকে মোৰ পূৰা বিষ কৰিছে ভৰি তলোৱালৈকে বিষ হৈ গৈছে মোৰ ইমানেই বেছি মোৰ বিষ হৈছে এইটোৰ বিষত এনেকুৱা জ্বৰ কিন্তু উঠা নাছে জ্বৰ উঠে নৰ্মেলি জ্বৰ হয় আৰু ভাল হৈ যায় এবাৰ এনেকুৱাকৈ জ্বৰ উঠাইছে এইটোৱে বিষত মোৰ মই মানে একেবাৰে একোৱে চম্ভালিব নোৱাৰিলোঁ কিহৰ পৰা কেতিয়া কেনেকৈ কি হৈ গ'ল আৰু এইটো যেন মই ইমান বছৰৰ পৰা ভুগি আছোঁ পিঠা শেক দিবলৈ কৈছে মই পিঠা শেক দিছোঁ কোনোবাই কয় বোলে এৰা আঠাৰ মাথাটো ওলোৱাই আনি পেলাই চূণ দি পেলাই লগাই দিব লাগে লগাই দিলে অকণমান সময়ৰ কাৰণে বিষটো কমি আহে তেনেকুৱা নহয় যে বিষটো নকমে বিষটো কমি আহে কিন্তু মই আজিলৈকে জনি মাৰিবলৈ পৰা নাইকিয়া ডক্টৰৰ ওচৰতো কেইবাবাৰো দেখাইছোঁ ডক্টৰে বিষৰ দৰৱবোৰ দিয়ে আৰু এই বস্তুটো কি হয় আই দেখা দিয়াৰ লগৰে বস্তু হয় এইটো 7 দিনমানৰ পাছত 7 দিনমান খুব ভুগিবলগীয়া হয় তাৰপাছত নিজে আঁতৰি যায় আকৌ আহি যায় পূৰা এবছৰ ছমাহ 1.5 বছৰ 2 বছৰ এনেকুৱাৰ পাছে পাছে আকৌ এই বস্তুটো আহি যায় এতিয়া মোক যিহেতু পিঠাৰ কথা কয় পিঠাগুড়ি দি মেলি যেতিয়াতো শেকিবলগীয়া হয় মইতো পিঠাগুড়ি দি দি শেকি আছোঁ কিন্তু বেমাৰটো দমি দমি থাকে পিঠা দি শেকাৰ মাজতো কিছুমান নিয়ম আছে সেই নিয়মটো মই আজি ভাবিছোঁ সেই নিয়মটো মই পালন কৰিম মোক সেই নিয়মটোৰ কথা পিঠা দি শেকিছোঁ কিন্তু তাৰ মাজত নিয়ম এটা আছে সেই নিয়মটোহে নাজানো কালি মোৰ আমাৰ বৌৰ মাকে মোক ক'লে নহ'লে তেওঁ কৰি থৈ গ'লহেঁতেন কালি তেওঁ গুচি গ'ল নহ'লে তেওঁ মোক কৰি থৈ গ'লহেঁতেন তেওঁ মোক ক'লে যে পিঠাগুড়ি দি পেলাই অকলে শেকিলেই নহ'ব তাৰ মাজতে অকণমান নিয়ম আছে সেই নিয়মটো কৰিব লাগিব গতিকে এতিয়া বৌ আহি আছে আৰু সেই নিয়মটো মোক বৌয়েও কৰি দিব কাৰণ মই অকলে নোৱাৰিম মানুহ এজনীৰ লগত লাগিবই আৰু বৌ আহি আছে বৌয়ে কৰি দিব আপোনালোকক মই সকলোখিনি নিয়ম
আন দেখাই দিম কেনেকৈ মই কৰিছোঁ, কেনেকৈ কি কৰিছোঁ। যদি আপোনালোকেও এই সমস্যাটোত ভুগিছে নহয় মোৰ দৰে ইমান বেছি বিষত, আপোনালোকে একেবাৰে মই আপোনালোকৰ ওচৰত অনুৰোধ কৰিছোঁ যে আপোনালোকে মোক অনুগ্ৰহ কৰি মোৰ কমেণ্ট বক্সত আপোনালোকে অকণমান দীঘলীয়া হ'লেও আপোনালোকে লিখিবচোন। আপোনালোকৰ সেই লিখনিৰ পৰাই কিজানি মই অকণমান সহায় পাওঁ আপোনালোকৰ ওচৰলৈ, সেইকাৰণে মই আজি শ্বেয়াৰ কৰিছোঁ। নহ'লে মই ইমান দিনৰ পৰা ইউটিউবত ভিডিঅ' দি আছোঁ, মোৰ তেতিয়াও হৈছে বেমাৰ, মই আপোনালোকৰ লগত শ্বেয়াৰ কৰা নাই, কিন্তু এতিয়া উপায়বিহীন হৈ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। কাৰণ সদায় সদায় এইবিলাক বেমাৰ ভুগিব নোৱাৰি, কিহৰ পৰা কি হৈ যায় ক'বতো নোৱাৰিম। গতিকে এতিয়া মই মোৰ নিয়মটো কৰি ল'ম, কৰাৰ পাছতো আপোনালোকে আপোনালোকে কি জানে কেনেকৈ কৰিলে ভাল হ'ব তাৰো আপোনালোকে অকণমান কমেণ্টত লিখিব, যদি দীঘল হয় তেনেহ'লে আপোনালোকে লিখিবচোন। মই এইটো কৰাৰ পাছত যদি ভাল পাওঁ তেতিয়াহ'লে আপোনালোকক আপডেটটো দিম, আৰু যদি মই ভাল নাপাওঁ তেনেহ'লে আপোনালোকে কৰা কমেণ্টৰ ওপৰত মই আকৌ এবাৰ কৰিব ট্ৰাই কৰিম। বাহিৰত ভিডিঅ' বনাবলৈ ইমানেই দিগদাৰ নহয়, কি ক'ম আৰু, এইফালে মানুহ, এইফালেও মানুহ, পাছফালৰ মানুহ, আগফালৰ মানুহ, চবফালে মানুহ, কোনোবা এফালৰ পৰা ন কোনোবা এফালৰ পৰা বেকগ্ৰাউণ্ডত কিবা এটা মাত ওলাবই, মানে কি ক'ম আৰু আপোনালোকক। এনেকৈ ঠিকে থাকে, এনে কিছুমান মানুহ আছে যি একদম বেছিকৈ চিঞৰ বাখৰটো কৰি থাকে ন, সেইটো কাৰণে অকণমান দিগদাৰ হৈ যায়। ভিডিঅ' এটা বনাবলৈ আচলতে শান্তি নাই, কি ক'ম আৰু, ইমান বিষৰ মাজতো যেন মই আপোনালোকৰ ওচৰলৈ আহিছোঁ ভিডিঅ'টো বনাবলৈ, কেৱল মোৰ এই বিষৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণেহে মই আপোনালোকৰ ওচৰলৈ আহিছোঁ। আপোনালোকে প্লিজ মোক জনাবলৈ নাপাহৰিব, মই কেনেকৈ কৰিছোঁনো সেইটো আপোনালোকক দেখাম। তাৰ মাজতো যদি আৰু কিবা থাকে তেনেহ'লে মোক আপোনালোকে জনাব। আকৌ এবাৰ কৈছোঁ, দীঘল হ'লেও কমেণ্টটো লিখিব দেই, লিখিব নাপাব, বহুত বেছি ভুগিছোঁ আপোনালোকক, মই ভালকৈ দেখাব মানে কেনেকুৱা মানে একদম গোটা বান্ধি আছে। বৌ যদি আহে নহয় মই বৌক দিয়াই পেলাই এডোখৰ আপোনালোকক দেখাই ইয়াতে স্ক্ৰীণত লগাই দিম মই সেইডোখৰ। যদিহে মোৰ ভিডিঅ' চোৱা ভিউৱাৰ্ছৰ কোনোবা এনেকুৱা সমস্যাত ভুগি আছে তেনেহ'লে আপোনালোকে মই যোনটো দিম সেইটো আপোনালোকেও ট্ৰাই কৰিব পাৰিব, আৰু লগতে আপোনালোকে ইয়াক ঠাণ্ডাৰ পৰা বচাই ৰাখিব, ঠাণ্ডা লাগিব নিদিব, ঠাণ্ডা পানী ব্যৱহাৰ নকৰিব, আৰু টেঙাটো একেবাৰেই নাখাব, কাৰণ মই মোৰ কথা কি ক'ম, মই টেঙাটো খাই দিছিলোঁ, আৰু লগতে ঠাণ্ডা পানী দি জাষ্ট মই গা ধুই আহিছোঁ, কাৰণ মোৰ জ্বৰ উঠি গৈছিলে ন, জ্বৰ উঠাৰ কাৰণে মোৰ এই চকুবোৰ দেখিছে আপোনালোকে, চকুটকুৰ অৱস্থা নাইকিয়া হৈ আছে, জ্বৰ উঠিছিলে, আৰু জ্বৰ উঠিলে মানে কি হয় তাৰ যিটো ঘামটো একদম চিপচিপা টাইপৰ হৈ থাকে, একদম ভাল নালাগে, চুলি তুলিলৈকে একদম ভাল নালাগে, সেইটো কাৰণে মই গৈ পেলাই গা ধুইলোঁ, আৰু গৰম পানী দি গা ধুৱাই এই গৰমত একেবাৰে সম্ভৱ নহয়, সেইটো কাৰণে গৈ মই ঠাণ্ডা পানী দি গা ধুই আহিলোঁ, কাৰণ মানুহজন নহা আগতে মই পটাপট ধুই লৈছোঁ, নহ'লে আহি যদি পালেহেঁতেন কেতিয়াও কৰিব নিদিয়ে। বা আপোনালোকেও সেইখিনি বাচি ৰাখিব, তেতিয়াহ'লে একেবাৰে 3-4 দিনত ভাল পাই যাব, এইটো কিন্তু ডক্তৰৰ ওচৰত গৈ লাভ নাই, মই ডক্তৰৰ ওচৰত গৈছিলোঁ, ইয়াৰ একোৱে সমস্যাৰ সমাধান নাইকিয়া, ডক্তৰে কেৱল আপোনাক গৰগৰা কৰিবলৈ কাৰণে এটা জুলীয়া পানীৰ লগত মিলাই কিবা এটা দিব, সেইটো কৰিবলৈ দিব, আৰু তাৰপিছত আপোনাৰ বিষৰ টেবলেটটো খাবলৈ দিব, সেইখিনি কৰি একো লাভ নাই, সেইটো কাৰণে আপোনালোকৰ ওচৰত আহিছোঁ আজি মই। এইপিনে বৌ আহি গ'ল আৰু বনাই আছে পিঠা, মই আপোনালোকক কৈছিলোঁ বৌয়ে আহি মোক কৈ দিব বুলি, আৰু মই আনিলোঁ এডোখৰ আগলতি কলপাত কাটি, বাকী এইটো আপোনালোকৰ পিঠা বনোৱাটো আৰু কলপাত এডোখৰ লাগিব, সেইডোখৰ লিখে আপোনালোকক দেখালোঁ, বাকীটো আপোনালোকক বৌয়ে দেখাই দিব, কাৰণ মই তেতিয়া মোবাইলটো লৈ থাকিব নোৱাৰোঁ, মোবাইলটো ল'ব লাগিব তাই। হয় পিঠাটো যেনেকৈ পানী পিঠাটো বনাই তেনেকৈ বনাব লাগিব, খালি ইয়াত মই নিমখ চিমখ একো দিয়া নাই, ইমান বেছি নাজানো সেইটো কাৰণে নিমখ চিমখ একো দি লোৱা নাই, এইটো দেখিছে নহয় একেবাৰে পানী পিঠাটোৰ নিচিনাকৈ বনাই লৈছোঁ। এইপিনে ইয়াৰ এটা হ'ল, 3টা পিঠা লাগিব, এইপিনে এটা বনাই আছে, 3টা পিঠা ল'ব লাগিব, 3টা এটা নি এতিয়া হৈ গ'ল, আৰু ইয়াৰ মেইন কামটো হ'ল যে দৰ্জাৰ চুক দেখিছে নহয়, ইয়াতে মই এতিয়া পিঠাখিনি লৈ বহিব লাগিব, এয়া মই দৰ্জা চুকত বহিলোঁ, তাৰ পিছৰডোখৰ বয়ে আপোনাক দেখাই দিব আপোনালোকক। এইখিনি পিঠাখিনি আহিলোঁ দৰ্জা চুকত বহি, আৰু এইখিনি পিঠাখিনি লৈ এতিয়া মোক ইয়াতে মই হেঁকি থাকোঁতে আহি সুধিব লাগিব যে কোনোবা এজনী আহি পেলাই যে তই কি কৰিছ, তেতিয়া মই ক'ব লাগিব যে কি কৰিছোঁ, বাকীখিনি আপোনাক বয়ে দেখাইছে, মইতো হেঁকু নহ'লে পিঠাটো ঠাণ্ডা হৈ যাব। অ' তই কি কৰিছ, পিঠা খোৱা শিকিছোঁ,
মই এতিয়া হেকা হৈ গ'ল আৰু এখিনি এতিয়া মই নি পেলে পেলাব লাগিব তিনিআলি একেবাৰে দূৰ কৰি আৰু এখিনি পেলাই ঘূৰি চাব নালাগিব আন্ধাৰ হৈছে ৰ তিনিআলিত ইমান ধুনীয়া উঠিছে পেলাই মেলি আহি গ'লোঁ আমি বয়েক নন্দকে মিলি মেলি চব কৰি ল'লোঁ আৰু আজিৰ ভিডিঅ'টো ইয়াৰ পৰা শেষ কৰি দিছোঁ আশা কৰোঁ আপোনালোকে বুজি পালে বুলি আৰু যদি বুজি পালে তেনেহ'লে কমেণ্ট কৰি জনাব আপোনালোকে এনেকৈ কৰিছে নে নাই কোৱা আৰু যদিহে আপোনালোকে বেলেগ নিয়মত কৰিছে তেনেহ'লে আপোনালোকে মোক জনাই দিব আশা কৰোঁ মই আপোনালোকে জনালে মানে মই ভাল পাম বুলিকে ভাল পাম মানে কি বেমাৰটোৰ ভাল পালে মানে ভাল হয় দিয়ক সদায় সদায় ভুগি থকাতকৈ ভাল পাই গ'লে মানে ভাল হয় তো আজিৰ ভিডিঅ'টো ইয়াৰ পৰা শেষ কৰি দিছোঁ যদি ভাল পাই লাইক আৰু কমেণ্ট শ্বেয়াৰ কৰি দিব নতুনকৈ কোনোবা আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আকৌ লগ পাম নতুন দি ধুনীয়া ভিডিঅ'তে তেতিয়া আপোনালোকে ভালেই থাকক আৰু কমেণ্টত জনাবলৈ নাপাহৰিব বাই বাই।